হেল্ল' এভৰি ওৱান দুপৰীয়া ভাত পানী খালেনে মই বনাই মেলি আজৰি হৈছোঁ কিন্তু হোৱা নাই যিহেতু ঘৰত মিস্ত্ৰী লাগি আছে তো মিস্ত্ৰিকো চাহখিনি দি আজৰি হ'ব বুলি ভাবিছোঁ মিস্ত্ৰীক চাহ লগত কি দিওঁ ভাবি পোৱা নাই ৰুটি বনাবলৈও আটা মাৰিবৰ কাৰণেও এলাহ লাগে যিহেতু একদম কম সময়তে বনাবলৈ কি বনাওঁ ভাবি নাপায় তো পানী পিঠাকৈ বনাম বুলি ভাবিলোঁ ত' পানী পিঠা বনাবলৈ মই বিশেষ একো ব্যৱহাৰ কৰা নাই সকলোৱে জানেই চাগে তো তাতে মই অকণ পিঠাগুড়ি লৈছোঁ যিহেতু পিঠাগুড়ি মেইন তাৰপিছত তাতে নিমখ অকণ দিছোঁ আৰু চেনি অকণ দিছোঁ তাৰপিছত পানী দি কিনে ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ তাৰপিছত ধুনীয়াকৈ গুলি হোৱাৰ পিছত মই তাতে অকণমান ৰিফাইন তেল দিছোঁ তাৰপিছত আধা কাপমান মই গাখীৰ দিছোঁ তাৰপিছত ধুনীয়াকৈ মই গুলি ল'লোঁ গাখীৰ যে দিবই লাগিব তেনেকুৱা একো কথা নাই নিজৰ সোৱাদৰ ওপৰত কথা বাৰু গাখীৰ ঘিউ এনেকৈ দিলে ভাল লাগে তথাপিও মই তেনেকুৱা একো দিয়া নাই মই গাখীৰ অকণ দিছোঁ অকণমান সোৱাদ হ'ব কাৰণে বাকী ইয়াত টাৱখন গৰম হোৱা মানে মই তাতে ৰিফাইন তেল অকণ খহি দিছোঁ তাৰপিছত মই যিখিনি পিঠাগুড়ি মই গুলি ৰাখিছিলোঁ তো মই সেইখিনিও ধুনীয়াকৈ তাঁখনত দি দিম তাকে মই তাহনত দি কিনে মই তাৰপিছত ঢাকি থলোঁ অকণমান সময়ৰ কাৰণে তাৰপিছত দেখিছেনে ইমান ধুনীয়াকৈ উফৰি আহে ধুনীয়াকৈ মই চাকু এখনেদি কিনাটো হেৰি কৰি দিছিলোঁ তাৰপিছত বৰ ধুনীয়াকৈ উফুৰি আহে প্ৰথম পিঠাটোৰ দৰে মই বাকীকেইটা পিঠাও বনাই কিনে ল'লোঁ একেটা পিঠা বনাবলৈ বহুত সহজ হয় আৰু খাবৰ কাৰণে বৰ ধুনীয়া হয় মই তাৰে এটা পিঠা একদম ওচৰৰ পৰা দেখাই দিছোঁ দেখিবৰ কাৰণে ধুনীয়া হয় আৰু খাবৰ কাৰণে বৰ ধুনীয়া হয় দেখিছেনে পিঠাটো ইমান ন কোমল হৈছে আৰু এটা পিঠা বাৰু মই ছিঙি কিনে দেখাইও দিছোঁ দেখিবৰ কাৰণে মোটা হয় কিন্তু তেনেকুৱা একো নহয় কোমল ধুনীয়া হয় বাকী মোৰো চাহ বনোৱা হৈছে আৰু মিস্ত্ৰীও এয়া কাম কৰি আছে হৈছে আৰু মোৰো তো ময়ো চাহ দিওঁগৈ ত' আজিলৈ এৰিছোঁ ভিডিঅ'টো বাকী ভিডিঅ'টো কেনে পালে জনাব ত' আজিলৈ এৰিছোঁ অ'কে বা বাই